आंगे मूंग अनुपमा राभा आंगे नौ गवालपारा संख्याबाचक शब्दर विषय आज भिडियोत आलोचना करिम धरी लैछो आपनालोके संख्या गणना सम्पर्के किछु ज्ञान आहरण करिब पारिसे संख्या गणना सम्पर्के किछु कथा आपनालोके जानिब पारिसे आज आमि संख्याबाचक शब्दर विषय आलोचना करिम संख्याबाचक शब्द समूह हल এই যে আমি ব্যৱহাৰ কৰোঁ এজন দুজন তিনিজন এনেধৰণৰ শব্দসমূহ হৈছে সংখ্যাবাচক শব্দ আৰু ৰাভা ভাষাত সংখ্যাবাচক শব্দ গঠন কৰাটো বহুত জটিল আৰু আমি ব্যাকৰণিক নিয়মেৰে গৈ আৰু বহুত জটিল কৰিব নিবিচাৰোঁ গতিকে দৈনন্দিন জীৱনত যিখিনি যিবোৰ সংখ্যাবাচক শব্দৰ প্ৰয়োগ হৈ আছে সেই শব্দবোৰৰহে আমি আলোচনা কৰিম প্ৰথমতে আহিছো এজন ৰাভা ভাষাত এজনক চাকচা বুলি কোৱা হয় চাকচা শব্দৰে শব্দ ব্যৱহাৰ কৰা আমি বহুতকেইটা গান ৰাভা গীত আমি শুনি আহিছো গতিকে আজিৰ পৰা আপোনালোকে গম পাব যে চাকচা মানে হৈছে এজন কামিং দুজন মেথাম তিনিজন সম্পূৰ্ণ ব্যতিক্ৰমভাৱে নিয়মবিহীনভাৱে গঠন হৈছে গতিকে শব্দসমূহ মনত ৰখাৰ বাহিৰে আমাৰ গত্যন্তৰ নাই গতিকে মনত ৰাখিব প্ৰথমতে আকৌ এবাৰ কৈছোঁ চাকচা এজন কামিং দুজন মেথাম তিনিজন আমি তিনিজনলৈকে গম পালোঁ এতিয়া যদি আমি চাৰিজন পাঁচজন ছয়জন বুলি ক'ব লাগে তেতিয়াহ'লে কি হ'ব বাৰু ৰাভা ভাষাত মন কৰিব যে তিনিলৈকেহে কেৱল বিকল্প শব্দ আছে তিনিৰ পিছত কিন্তু আমি চাৰি বা ব্ৰি জান বুলি ক'ম জনটো জান হিচাপে ব্যৱহাৰ কৰিম ব্ৰি জান ব্ৰি মানে আছিলে চাৰি ব্ৰি জান ফাইভটো আছিলে বুং বুং জান এনেধৰণে আমি প্ৰয়োগ কৰিম চাৰিৰ তিনিৰ পিছৰ চাৰিৰ পৰা যিখিনি সংখ্যা আছে সেই সংখ্যাৰ পিছত কিন্তু আমি জান প্ৰয়োগ কৰি দিম তেনেধৰণে ৰাভা ভাষাত জন শব্দটোৰ অসমীয়াৰ জন শব্দটোৰ প্ৰয়োগ এনেধৰণে হয় এইবাৰ আহিছোঁ তা টি টু এইবোৰৰ প্ৰয়োগ অৰ্থাৎ এটা দুটা তিনিটা এনেধৰণৰ সংখ্যাবাচক শব্দসমূহ আমি আলোচনা কৰিবলৈ লৈছোঁ এটা কথা পুনৰতে কৈ ল'ব লাগিব যে অসমীয়া ভাষাত জীৱ আৰু জড় বস্তু তথা জীৱ থকা বা জীৱ নথকা দুয়োটা বস্তুৰ ক্ষেত্ৰতে কিন্তু তাটো প্ৰয়োগ হয় কিন্তু ৰাভা ভাষাত কিন্তু তাৰ বেলেগ এটা নিজস্ব স্বতন্ত্ৰ শব্দ ব্যৱহাৰ কৰা পৰিলক্ষিত হয় যেনে অসমীয়া ভাষাত জীৱ জন্তুৰ ক্ষেত্ৰত অৰ্থাৎ কুকুৰৰ ক্ষেত্ৰতো এটা কুকুৰ বুলি কোৱা যায় আৰু বয় বস্তুৰ ক্ষেত্ৰতো এটা গিলাচ এনেধৰণৰ প্ৰয়োগ হোৱা আমি দেখিবলৈ পাওঁ ৰাভা ভাষাত প্ৰথমতে জড় বস্তুৰ ক্ষেত্ৰত কেনেধৰণে প্ৰয়োগ হয় সেই বিষয়ে আলোচনা কৰিম ৰাভা ভাষাত এটা গিলাচ বুলি ক'ব লাগিলে ক'ব লাগিব গোচা গিলাচ গোচা গিলাচ আনিং বটল দুটা বটল আনঠাম বটল গোচা এটা আনিং দুটা আনঠাম তিনিটা আৰু চাৰিৰ পিছত কিন্তু অসমীয়া ভাষাৰ দৰেই প্ৰয়োগ হয় তা অসমীয়া ভাষাৰ দৰেই প্ৰয়োগ হয় যেনে চাৰিটা গিলাচ পাঁচটা বটল এনেধৰণে প্ৰয়োগ হয় বাকীখিনি সংখ্যাবাচক শব্দৰ ক্ষেত্ৰত মুঠতে তিনিলৈকে ব্যতিক্ৰম আমি প্ৰায়বোৰ সংখ্যাবাচক শব্দতে পাওঁ
এতিয়া আহিছো জীৱ থকা বস্তুৰ ক্ষেত্ৰত কি কি সংখ্যাবাচক শব্দ ৰাভা ভাষাত প্ৰয়োগ হয়। প্ৰথমতে মাংসা কি, এটা কুকুৰ, মাংসা কি এটা কুকুৰ, মাঙানিং মাছু দুটা গৰু, মাঙাথাম মিংকু তিনিটা মেকুৰী। আকৌ কৈছোঁ মাংসা কি, মাঙানিং মাছু, মাঙাথাম মিংকু। কিন্তু চাৰিটাৰ পিছত আকৌ ব্যতিক্ৰমভাৱে গঠন হ'ব, অসমীয়া ভাষাৰ দৰে প্ৰায় একেধৰণেৰে গঠন হ'ব। তেতিয়া চাৰিটা গৰু বুলি ক'ব লাগিলে আমি ক'ম দুটা মাছু, পাঁচটা মেকুৰী, বুংটা মিংকু, এনেধৰণে প্ৰয়োগ কৰা হয়। এতিয়া আহিছোঁ খন, আমি অসমীয়া ভাষাত খন প্ৰত্যয়টো পাতল আৰু বহল বস্তুৰ ক্ষেত্ৰত প্ৰয়োগ হোৱা দেখিবলৈ পাইছিলোঁ। ৰাভা ভাষাৰ ক্ষেত্ৰত খনটো খান হিচাপে প্ৰয়োগ হয় চাৰিৰ পিছত। কিন্তু আমি প্ৰথম তিনিটাটো আমি সম্পূৰ্ণ স্বতন্ত্ৰ শব্দৰে আমি প্ৰথম তিনিটা সংখ্যাটো সংখ্যাবাচক শব্দটো বুজাম। এখন বুলি ক'ব লাগিলে ৰাভা ভাষাত হ'ব খোচা, খোচা হৈছে এখন, খনিং দুখন, খন্থাম তিনিখন, খোচা খনিং খন্থাম। এতিয়া চাৰিখন বুলি ক'ব লাগিলে আমি কি ক'ম ব্ৰিখান, খান ক'ম, খনৰ ঠাইত আমি খানটো প্ৰয়োগ কৰিম। চাৰিৰ পিছৰ যিমানখিনি সংখ্যাবাচক শব্দ আছে এশখন হ'লেও আমি এশখান বুলিয়ে ক'ম। সকলোতে খানৰ প্ৰয়োগ হোৱা দেখিবলৈ পোৱা যায়। বাকী অন্যান্য যিবোৰ ধৰক এগিলাচ, দুগিলাচ, এবাতি, দুবাতি, কিন্তু সেই ক্ষেত্ৰত কিন্তু তেনেধৰণৰ ব্যতিক্ৰম নিয়ম নাই, গতিকে এইবোৰ সহজ। প্ৰথমতে এগিলাচটো আপোনালোকক বুজাই ক'লে আপোনালোকে বাকীখিনি গম পাই যাব। এগিলাচ ৰাভা ভাষাত ক'ম গিলাচা, গিলাচা, দুগিলাচ, গিলাচ আনিং, আনিং আছিলে দুটা, গিলাচ আনিং চিকা, দুগিলাচ পানী, গিলাচ থাম চক, তিনি গিলাচ মদ, এনেধৰণে প্ৰয়োগ হয়। গতিকে সংখ্যাবাচক শব্দটো আমি পোনে পোনে পিছফালে লগাই দিলে হৈ যায়। বা এবাতি খুৰিচা, এবাতিটোক খুৰিচা বুলি কোৱা হয়, খুৰিচা বা কটলাচা, খুৰিচা বা কটলাচা, দুবাতি খুৰিনিং বা কটলা আনিং, তিনিবাতি খুৰিথাম বা কটলাথাম, এনেধৰণে প্ৰয়োগ হয়। গতিকে কেৱল শব্দটো মনত ৰাখিলে আমি বাকীখিনি সংখ্যাসমূহ, সংখ্যাবাচক শব্দসমূহ চা নিং থাম এইবোৰ পিছফালে লগ লগাই দিলে বাকীখিনি গঠন হয়। ব্যতিক্ৰম কেৱল এজন, এখন, এটা, এইবোৰ ক্ষেত্ৰত বেছিকৈ দেখিবলৈ পোৱা যায়। আৰু যদি কিবা জানিবলৈ থাকে আপোনালোকে নিশ্চয়কৈ মোক প্ৰশ্ন কৰিব পাৰিব। আজিলৈ এইখিনিয়ে। ধন্যবাদ। নেমৰাচং।